হয় নিশ্চয়কৈ আজিৰে পৰা আৰম্ভ হৈছে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আৰু ইতিমধ্যে মই আছোঁ দিশপুৰ মহাবিদ্যালয়ত আৰু দিশপুৰ মহাবিদ্যালয়টো পৰীক্ষা কেন্দ্ৰ আৰু ইয়াতো অনুষ্ঠিত হৈছে অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আৰু কলা আৰু বিজ্ঞান দুয়োটা শাখাতে অনুষ্ঠিত হৈছে পৰীক্ষা ইতিমধ্যে অসমৰ বিভিন্ন জিলাত অনুষ্ঠিত হৈছে এই পৰীক্ষা আৰু সমান্তৰালভাৱে 12 ফেব্ৰুৱাৰী অৰ্থাৎ আজিৰ পৰা 13 মাৰ্চলৈকে চলিব এই পৰীক্ষা আৰু আমি দেখুৱাইছোঁ ৰূপমা দেখুৱাইছে এয়া দিশপুৰ মহাবিদ্যালয় আৰু দিশপুৰ মহাবিদ্যালয়তে পৰীক্ষা অনুষ্ঠিত হৈছে কলা শাখা আৰু বিজ্ঞান শাখাৰ দুয়োটাতে গতিকে আমি ইয়াতে দেখুৱাইছোঁ কিছু পৰিৱেশ কাৰণ পৰীক্ষা বুলি ক'লে সকলোৰে এটা উৎকণ্ঠা থাকে সকলোৰে এটা উৎসাহ থাকে আৰু এয়া ছাত্ৰ ছাত্ৰীসকলৰ জীৱনৰ ভৱিষ্যৎ জীৱনৰ কাৰণে এটা অত্যন্ত গুৰুত্বপূৰ্ণ পৰীক্ষা গতিকে এই পৰীক্ষাত অৱতীৰ্ণ হ'বৰ কাৰণে এতিয়া সকলোৱে এনেদৰে ছাত্ৰ ছাত্ৰীসকল আহিবলৈ দেখি অহা দেখিবলৈ পোৱা গৈছে আমি দেখুৱাইছোঁ এই পৰিৱেশ দিশপুৰ মহাবিদ্যালয়ৰ পৰা পৰিৱেশ দেখুৱাইছোঁ আৰু এইবাৰ এটা কথা যদি মই কওঁ তেনেহ'লে অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ এইবাৰ এইটো শেষ পৰীক্ষা কাৰণ ইয়াৰ শিক্ষা নীতিৰ অনুসৰি অহাবাৰলৈ অনুষ্ঠিত হ'ব এখন বিশেষ বৰ্ডত অসম ৰাজ্যিক স্কুল বৰ্ডে গোটেই পৰীক্ষাটো নিয়ন্ত্ৰণ কৰিব গতিকে শিক্ষানীতিৰ আধাৰত এইবাৰ এই শিক্ষা সংসদৰ এয়াই শেষৰটো পৰীক্ষা বুলি সকলোৱে কৈছে আৰু এনেদৰেই আমি দেখুৱাইছোঁ এই পৰিৱেশ এতিয়া সকলোৱে এনেদৰে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে আমি কিছু পৰিৱেশ দেখুৱাইছোঁ এয়া দিশপুৰ মহাবিদ্যালয়ৰ পৰিৱেশ আৰু দিশপুৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ যি শৈক্ষিক ক্ষেত্ৰ সেই শৈক্ষিক ক্ষেত্ৰৰ কথা সকলোৱে জানে মহানগৰীৰ এখন অত্যন্ত গুৰুত্বপূৰ্ণ মহাবিদ্যালয় আৰু আমি কিছু কথা আমি যদি সম্ভৱ হয় আমি ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত জানিবৰ কাৰণে চেষ্টা কৰিম কাৰণ অত্যন্ত এটা গুৰুত্বপূৰ্ণ পৰীক্ষা আমি আগুৱাই যাম আমি দেখুৱাইছোঁ যে কাৰণ পৰীক্ষা বুলি ক'লে উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা বুলি ক'লে সকলোৰে মনত এটা উৎসাহ থাকে উৎকণ্ঠা থাকে ছাত্ৰ ছাত্ৰীসকলৰ শৈক্ষিক জীৱন বা ভৱিষ্যৎ জীৱনৰ প্ৰতি লক্ষ্য ৰাখে তেখেতলোকে অত্যন্ত এটা গুৰুত্বপূৰ্ণ পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা হৈছে মোৰ এটা ছাৰ আছে আজিৰে পৰা পৰীক্ষা কেনেধৰণৰ প্ৰস্তুতি মহাবিদ্যালয়ত এই মহাবিদ্যালয়ৰ প্ৰস্তুতি ভাল এইবাৰ যথেষ্ট সংখ্যক শিক্ষাৰ্থী আমাৰ পৰীক্ষাৰ্থী আমাৰ আছে আৰু গোটেই পৰীক্ষাটো বৰ সুচাৰুৰূপে চলাবৰ কাৰণে প্ৰস্তুতি গ্ৰহণ কৰিছোঁ আমাৰ অলৰেডি এক্সামিনেশ্যন কমিটি আমি গঠন কৰি দিছোঁ তাতে আমাৰ লোকেল থানাৰ পৰা আদি কৰি যিখিনি ষ্টেক হোল্ডাৰ্ছ থাকিব লাগে এইখিনি গোটেইখিনি আমাৰ লগত আছে আমি আশা ৰাখিছোঁ খুব সুচাৰুৰূপে খুব সুন্দৰভাৱে নিখুঁতভাৱে এইবাৰ পৰীক্ষা হ'ব খুব ধুনীয়া হৈছে ব্যৱস্থা আৰু আৰু অলপ কামো এবাৰ বেলেগ ধৰণৰ আপগ্ৰেড কৰা হৈছে এইবাৰ যিবোৰ আমাৰ এটেণ্ডেঞ্চ শ্বীট লগালগে আমি অনলাইন হিচাপত আমি দিব লাগিব সেইখিনি ব্যৱস্থা আমি কৰিছোঁ আৰু ইনভিজিলেটৰসকলে যেতিয়ালৈকে শিক্ষাৰ্থীসকল পৰীক্ষাৰ্থীসকল নাযায় তেতিয়ালৈকে তেওঁলোকে গোটেই কাম সুচাৰুৰূপে পৰিচালনা কৰি আমাৰ কেম্পাছ ত্যাগ কৰিব পাৰিব এইবাৰ কিমান ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছে পৰীক্ষাত আমাৰ দুইটা কমাৰ্চ আৰু আৰ্টছ ছেকশ্যন দুয়োটাতে 211 জন ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছে আৰ্টছ কলা শাখাত 104 জন আৰু কমাৰ্চত আমাৰ 107 জন আছে ছায়েন্স মানে কেনেধৰণে এতিয়া ছাত্ৰ ছাত্ৰীসকলৰ উৎসাহ কেনেধৰণে দেখিবলৈ পোৱা গৈছে ছাৰ মানে মই এতিয়া তেওঁলোকক শুভেচ্ছা দি আহিছোঁ যথেষ্ট উৎসাহিত তেওঁলোকে খুব সুন্দৰভাৱে পৰীক্ষাত বহিবলৈ তেওঁলোকে সাজু হৈ আছে আৰু খুব এটা ধুনীয়া পৰিৱেশত তেওঁলোকে পৰীক্ষা দিব বতৰো খুব ভাল পৰিৱেশো খুব ভাল মই আশা ৰাখিছোঁ তেওঁলোকৰ সফলতাৰে তেওঁলোকে এই পৰীক্ষাত উত্তীৰ্ণ হ'ব আৰু তেওঁলোকে কৃতকাৰ্যতা লাভ কৰিব আৰু এয়া আছিলে মহাবিদ্যালয়ৰে ছাৰ আৰু তেখেতে গোটেই কথাখিনি অৱগত কৰিছে মহাবিদ্যালয় কেইবাটাও শাখাত 3টা শাখাত পৰীক্ষা অনুষ্ঠিত হৈছে আৰু ছাত্ৰ ছাত্ৰীসকলে অৱতীৰ্ণ হৈছে আৰু অসমৰ বিভিন্ন জিলাত এইবাৰ যদি চোৱা হয় বিভিন্ন ক্ষেত্ৰৰ ছাত্ৰ ছাত্ৰীসকলে এইবাৰ পৰীক্ষা দিছে প্ৰায় অসমত 280,216 জন ছাত্ৰ ছাত্ৰী এইবাৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত আৰু অহাবাৰলৈ অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ যি পৰীক্ষা অনুষ্ঠিত কৰে এইবাৰ আৰু তেওঁলোকে পৰীক্ষা অনুষ্ঠিত নকৰে অহাবাৰলৈ এখন বিশেষ বৰ্ডে পৰীক্ষা অনুষ্ঠিত কৰিব অসম ৰাজ্যিক স্কুল বৰ্ডে গোটেই পৰীক্ষাটো চোৱা চিতা কৰিব কাৰণ 10+ পৰীক্ষা অনুষ্ঠিত হ'ব গতিকে আমি গোটেই কথাখিনি ইতিমধ্যে দৰ্শকসকলে গম পাইছে আৰু পৰিৱেশ আমি দেখুৱাইছোঁ এতিয়াও ছাত্ৰ ছাত্ৰীসকল আহি আছে এনেদৰে পৰীক্ষা দিবৰ কাৰণে আৰু তেওঁলোকৰ যি শৈক্ষিক ভৱিষ্যত বা তেওঁলোকৰ অনাগত দিনবোৰত তেখেতলোকে আগুৱাই যাবৰ কাৰণে তেওঁলোকে খুব সুন্দৰভাৱে ওলাই আহিছে পৰীক্ষা দিবলৈ ওলাই আহিছা শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভাল লাগিছে আৰু এনেদৰে সকলো ওলাই আহিছে তেখেতলোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি আৰু এইবাৰ তেখেতলোকে খুব সুন্দৰভাৱে অৱতীৰ্ণ হোৱাৰ কথা সকলোৱে কৈছে আৰু আমিও আশা কৰিম তেখেতলোকৰ যি শৈক্ষিক ভৱিষ্যত সেই শৈক্ষিক ভৱিষ্যতৰ তেখেতে যি পৰীক্ষাত অৱতীৰ্ণ হৈছে সেই পৰীক্ষা যাতে খুব সুন্দৰভাৱে তেখেতলোকে উত্তীৰ্ণ হয় সেয়া আমি কামনা কৰিম আৰু বিশেষকৈ এইবাৰ যদি চাওঁ আমি কেবিনেটে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত তেখেতলোকে লৈছে নকল কৰাৰ যি ব্যৱস্থা সেই ব্যৱস্থা এইবাৰ নাথাকিব তেওঁলোকে 3টাকৈ বিশেষ তেখেতলোকে কমিটি গঠন কৰি দিয়া হৈছে এবাৰ ৰাজ্যিক পৰ্যায়ত কেন্দ্ৰ আৰু জিলা পৰ্যায়লৈকে এখন এনেকৈ কমিটি গঠন কৰি দিয়া হৈছে গতিকে সেই কমিটিয়ে খুব সুন্দৰভাৱে চোৱা চিতা কৰিব গতিকে এটা খুব এই পৰীক্ষা অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা এনেদৰে সকলোৱে ওলাই আহিছে পৰীক্ষা দিবৰ কাৰণে
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।